10 সেকেন্ডৰ এটা CCTV দৃশ্য দৃশ্যটোত নার্সৰ বেখত এগৰাকী যুৱতী আৰু এগৰাকী সাধাৰণ মহিলা নার্সগৰাকীৰ হাতত এটি নৱজাতক শিশু ইয়াৰ পাছতে দুয়ো আগুৱাইছে আন এটা ৱাৰ্ডলৈ নার্সৰ বেখত থকা যুৱতীগৰাকীয়ে মহিলাগৰাকীক ৰিচেপশ্যনলৈ পঠিয়াই আঁতৰি গৈছে সিমানখিনি দৃশ্যহে CCTVত বন্দী হৈছে কিন্তু আপুনি বিশ্বাস কৰিবনে নার্সৰ বেখত থকা এই যুৱতীগৰাকী যে এগৰাকী চুৰুণী বুলি নার্সৰ বেখত থকা এই যুৱতীগৰাকীয়ে নৱজাতকটিক চলেৰে চুৰি কৰি আঁতৰি গৈছে চিকিৎসালয়খনৰ পৰা আৰু এই কথাৰ একো উমানেই নাপালে পৰিয়াল কিম্বা চিকিৎসালয় কৰ্তৃপক্ষই আপুনি CCTVত দেখা সেউজীয়া শাৰী পৰিহিত এই মহিলাগৰাকী নৱজাতকটিৰ আইতাক দেওবাৰে ইন্দোৰৰ মাই হস্পিটেলত এগৰাকী মহিলাই এটি পুত্ৰ সন্তান জন্ম দিছিল সন্ধিয়া 5 বজাত আনুমানিক 30 বছৰে এই যুৱতীগৰাকীয়ে নাৰ্ছৰ বেখত নৱজাতক থকা 2 নং ৱাৰ্ডত প্ৰৱেশ কৰিছিল মুখত মাস্ক আছিল যুৱতীগৰাকী মূৰটো নাৰ্ছৰ ধৰি ঢাকি ৰাখিছিল যুৱতীগৰাকীয়ে শিশু ৱাৰ্ডটোত প্ৰৱেশ কৰাৰ পাছতেই নাৰ্ছৰ বেখত অহা যুৱতীগৰাকীয়ে সকলো নৱজাতকৰে পৰীক্ষা কৰিছিল শেষত এই নৱজাতকটিৰ কাষ পাইছিলগৈ যুৱতীগৰাকী নৱজাতকটিৰ অভিভাৱকক নাৰ্ছৰ বেখত অহা যুৱতীগৰাকীয়ে ক'লে যে আপোনালোকৰ শিশুটিৰ শ্বাস প্ৰশ্বাস লেহেমীয়া হৈছে স্বাস্থ্য পৰীক্ষা কৰাব লাগিব শিশুটিৰ ইয়াৰ পাছতে শিশুটিক কোলাত তুলি ল'লে যুৱতীগৰাকীয়ে শিশুটিক লৈ যুৱতীগৰাকী আৰু নৱজাতকটিৰ আইতাক ৱাৰ্ডৰ তললৈ নামি আহিল এই CCTV দৃশ্যটো সেই সময়ৰে কিছুদূৰ আইতাক আৰু যুৱতীগৰাকী একেলগে আগবাঢ়িল আৰু তাৰ পাছতে যুৱতীগৰাকীয়ে নৱজাতকটিৰ আইতাকক ৰিচেপশ্যনলৈ যাবলৈ ক'লে আৰু নৱজাতকটিক লৈ যুৱতীগৰাকী চিকিৎসালয়খনৰ পৰাই নাইকিয়া হৈ পৰিল যেতিয়া কিছু সময়ৰ পাছত পৰিয়ালৰ লোকে নৱজাতক আৰু নাৰ্ছৰ বেখত অহা যুৱতীগৰাকীক চিকিৎসালয়ত বিচাৰি নাপালে তেতিয়াই লাগিল খোৱা দোৱা দুৰ্ভগীয়া পৰিয়ালটি কাষ চাপিল আৰক্ষীৰ আৰক্ষীয়ে চেক কৰিলে চিকিৎসালয়খনৰ CCTV ভিজুৱেল আৰু তেতিয়াই ওলাই পৰিল উৰহীৰ উৰ প্ৰকৃততে নাৰ্ছৰ বেখত অহা এই যুৱতীগৰাকী যে এজনী চুৰুণী সেয়া নিশ্চিত হৈ পৰিল एक दिन का नवजात शिशु गायब हो जाने की सूचना प्राप्त हुई थी इसमें मुकदमा कायम कर लिया गया है वहाँ से जो प्रारंभिक तहकीकात हुई है और CCTV फुटेज मिले हैं उसके अनुसार एक महिला जो करीब 23-24 साल की लग रही है वो वहाँ पर गई और उसकी नानी से बोली बच्चे की कि इसकी धड़कन कुछ धीमी चल रही है और इसको मुझे चेकअप लिए ले जाना है तो उसके साथ उसकी नानी भी कुछ दूर तक गई लेकिन उसके बाद वो चेकअप के नाम पर बच्चे को लेकर के गायब हो गई जैसे ही सूचना मिली एकदम से हड़कंप मच गया और सरगर्मी से उसकी तलाश शुरू कर दी गई কিন্তু আচৰিত লগা কথাটো এয়াই যে যিখন চিকিৎসালয়ৰ পৰা নাৰ্ছৰ বেখত অহা এই যুৱতীগৰাকীয়ে নৱজাতকটি লৈ উধাও হ'ল সেইখন চিকিৎসালয় মধ্যপ্ৰদেশৰ আটাইতকৈ ডাঙৰ চৰকাৰী চিকিৎসালয় এতিয়া প্ৰশ্ন হৈছে কেনেকৈ কি সাহসত এই যুৱতীগৰাকীয়ে নাৰ্ছৰ বেখত চিকিৎসালয়খনত প্ৰৱেশ কৰি নৱজাতকটি লৈ উধাও হ'ল আনহাতে চিকিৎসালয়খনৰ সুৰক্ষাকৰ্মীও নাৰ্ছৰ বেখত কোলাত নৱজাতক লৈ যোৱা যুৱতীগৰাকীৰ ওপৰতো কিয় এবাৰো সন্দেহৰ চকুৰে নাচালে সেয়াও এতিয়া ৰহস্যৰ আৱৰ্তত মেৰেকো ইতা মালুম নিয়ে কি মে আছে 4 বজে নিকলা থা বচ্চা জব ঠিক ঠাক থা বঢ়িয়া থা কোই কোই দিক্কত নি থি উসকো উসকে বাদ মে মে আছে নিকলা 4 বজে বাদ মে ঘর চল গিয়া ফির 7 বজে মেনে বোলা মে কপড়ে ওর ও লেকা আ রহা হু তেল লে তোড়নে কে লিয়ে বিস্তর ইস্তর তো জব তক তু মম্মি ওর ইসকা খেয়াল রাখনা तो बस इतनी सी देर में मैं घर गया घर से सिर्फ मेरे कपड़े और बैग लेकर 7 बजे जस्ट यहाँ ही पहुँचा था इतने में बच्चा गायब मिला तो मेरे को मेरी सास यहाँ से वहाँ तक भटकते हुए दिखी उस कोने से इस कोने तक मैं कपड़े रख के ऊपर से नीचे आया था बस वो मेरी सास वहाँ दिखी मेरे को तो भक्का आ रिटर्न यहाँ पर तो उसके बाद से मेरा बच्चा गायब था मैंने मेरी सास से पूछा बच्चा गायब तो बोले वो इधर के वार्ड में लेगी इधर के वार्ड में गया फिर तो उनने मना कर दिया फिर ऊपर के वार्ड में गया 15 नंबर में उसमें भी कोई भी नहीं था सब जगह उनका और CTC कैमरे में भी ये लिखा हुआ दिखा हुआ आया कि वो लड़की लेकर भाग रही थी अब ये तो देखा नहीं अपन ने भी देखेंगे तो पहचान जाएंगे बोलना मास्क लगा रखी हो ड्रेस अंदर के डॉक्टर के नर्स वाले ब्यूरो रिपोर्ट माय न्यूज़ एनी